নমস্কাৰ এডুকেশ্যন ফৰ আসাম জিকে চেনেললৈ স্বাগতম জনাইছো আপোনালোকে সকলোৱে গম পাইছে যোৱা 23 আগষ্ট তাৰিখে ভাৰতবৰ্ষৰ গৌৰৱ চন্দ্ৰায়ন 3 সফলতাৰে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিছে আজি ভিডিঅটো চন্দ্ৰায়ন 3 ইম্পৰ্টেন্ট কোৱেশ্চন লৈ আহিছো আহকচোন ভিডিঅটো আৰম্ভ কৰো ফাৰ্ষ্ট কোৱেশ্চনটো হৈছে when was the mission চন্দ্ৰায়ন 3 launched মিছন চন্দ্ৰায়ন 3 কেতিয়া উৎক্ষেপণ কৰা হৈছিল অপচন নম্বৰ বি টো শুদ্ধ হ'ব 14 জুলাই 2023 নেক্সটটো হৈছে When did Chandrayaan 3 land on the surface of the moon? Chandrayaan 3 চন্দ্ৰত কেতিয়া অৱতৰণ কৰিছে? অপচন নম্বৰ C টো হ'ব 23 আগষ্ট 2023 নেক্সট হৈছে National Space Day celebrated on ৰাষ্ট্ৰীয় মহাকাশ দিৱস কেতিয়া পালন কৰা হ'ব? মাননীয় প্ৰধানমন্ত্ৰীয়ে 23 আগষ্ট দিনটো মহাকাশ দিৱস হিচাপে পালন কৰিবলৈ ঘোষণা কৰিছে। অপচন নম্বৰ C টো হ'ব। নেক্সট হৈছে What is the name of the place Chandrayaan 3 land on the moon surface? চন্দ্ৰপৃষ্ঠত চন্দ্ৰায়ন 3 অৱতৰণ কৰা স্থানক কি নামেৰে জনা যাব? অপচন নম্বৰ এ টো হ'ব শিৱ শক্তি বুলি জনা যাব। নেক্সট হৈছে চন্দ্ৰায়ন 3 has been launched from where? চন্দ্ৰায়ন 3 কৰ পৰা উৎক্ষেপণ কৰা হৈছে? অপচন নম্বৰ এ টো হ'ব সতীশ ধাৱন স্পেচ চেণ্টাৰ শ্ৰীহৰিকোটাৰ পৰা উৎক্ষেপণ কৰা হৈছে। নেক্সট হৈছে where did Chandrayaan 3 land? চন্দ্ৰায়ন 3 ক'ত অৱতৰণ কৰিছে অপচন নম্বৰ বি টো হ'ব লুনাৰ সাউথ পোল চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিছে নেক্সট হৈছে হুইচ ৰকেট ওয়াজ চন্দ্ৰায়ন 3 লঞ্চ কোনটো ৰকেটৰ সহায়ত চন্দ্ৰায়ন 3 উৎক্ষেপণ কৰা হৈছিল অপচন নম্বৰ এ টো হ'ব LBM3 M4 নেক্সট কোৱেশ্চনটো হৈছে হু হ্যাজ লিড দা চন্দ্ৰায়ন 3 মিছন মিছন চন্দ্ৰায়ন 3 নেতৃত্ব কোনে দিছে অপচন নম্বৰ সি টো হ'ব সি ৰিতু কৰিধল Next হৈছে what is the name of the lander of Mission Chandrayaan 3? Mission Chandrayaan 3 landerৰ নাম কি? Option number B টো হ'ব Vikram. Next হৈছে what is the theme of Mission Chandrayaan 3? Mission Chandrayaan 3 বিষয়বস্তু কি? Option number B টো হ'ব Science of the Moon, চন্দ্ৰৰ বিজ্ঞান. Next হৈছে what is the name of the rover of Mission Chandrayaan 3? Chandrayaan 3 roverৰ নাম কি ৰখা হৈছে? অপচন নম্বৰ এ টো হ'ব প্ৰজ্ঞান নেক্সট হৈছে হোৱাট ইজ দ্য টোটেল ওয়েট অফ LBM3 M4 ৰকেট ইউজ ইন চন্দ্ৰায়ন 3 মিছন মিছন চন্দ্ৰায়ন 3 ব্যৱহাৰ হোৱা ৰকেট LBM3 M4 ৰ ওজন কিমান অপচন নম্বৰ সি টো হ'ব 3900 কেজি নেক্সট হৈছে হোৱাট ইজ দ্য নেম অফ দ্য মেইন ৰকেট ইঞ্জিন ফৰ চন্দ্ৰায়ন 3 চন্দ্ৰায়ন 3 মূল ৰকেটৰ ইঞ্জিনটোৰ নাম কি অপচন নম্বৰ এ টো হ'ব CE20 ক্ৰাইজেনিক ইঞ্জিন নেক্সট হৈছে হাউ মেনি মডিউল আৰ দেয়াৰ ইন চন্দ্ৰায়ন 3 চন্দ্ৰায়ন 3ত কিমানটা মডিউল আছে অপচন নম্বৰ বি টো হ'ব 3টা আছে নেক্সট হৈছে হোৱাট ওয়াজ দা টোটেল বাজেট অফ চন্দ্ৰায়ন 3 চন্দ্ৰায়ন 3 মুঠ খৰচ কিমান হৈছিল অপচন নম্বৰ বি টো হ'ব 615 কোটি খৰচ হৈছিল আৰু চন্দ্ৰায়ন 1 ৰ 386 কোটি আৰু চন্দ্ৰায়ন 2 978 কোটি খৰচ হৈছিল নেক্সট হৈছে হুইচ অফ দ্য ফ্লোয়িং ইজ মিসিং অফ চন্দ্ৰায়ন 3 চন্দ্ৰায়ন 3 তলৰ কোনটো নাই অপচন নম্বৰ এ টো হ'ব অৰবিটাৰ নাই নেক্সট হৈছে when was চন্দ্ৰায়ন 1 launched চন্দ্ৰায়ন 1 কেতিয়া উৎক্ষেপণ কৰা হৈছিল অপচন নম্বৰ বি টো হ'ব 22 অক্টোবৰ 2008 চনত উৎক্ষেপণ কৰা হৈছিল নেক্সট হৈছে when was চন্দ্ৰায়ন 2 launched চন্দ্ৰায়ন 2 কেতিয়া উৎক্ষেপণ কৰা হৈছিল অপচন নম্বৰ সি টো হ'ব 22 জুলাই 2019 চনত নেক্সট হৈছে এট হোৱাট টাইম ডিড লেণ্ডাৰ বিক্ৰম টাচ দা মুন সাৰফেস লেণ্ডাৰ বিক্ৰমে কিমান সময়ত চন্দ্ৰপৃষ্ঠত স্পৰ্শ কৰিছে অপচন নম্বৰ ডি টো হ'ব 6:04 স্পৰ্শ কৰিছে নেক্সট হৈছে হু ইজ ন'ন এজ ৰকেট ওমেন অফ ইণ্ডিয়া বুলি কাক জনা যায় অপচন নম্বৰ সি টো হ'ব ৰিতু কৰিধলক জনা যায় নেক্সট হৈছে হু ইজ ন'ন এজ দা ৰকেটমেন অফ ইণ্ডিয়া বুলি কাক জনা যায় অপচন নম্বৰ বি টো হ'ব কে শিৱানক জনা যায় নেক্সট হৈছে হু ইজ দা ফাৰ্ষ্ট চেয়াৰমেন অফ ইছৰো ইছৰোৰ প্ৰথম অধ্যক্ষ কোন আছিল অপচন নম্বৰ বি টো হ'ব বিক্ৰম সাৰাভাই আছিল নেক্সট হৈছে হু ইজ দা প্ৰেজেণ্ট চেয়াৰমেন অফ ইছৰো বৰ্তমান ইছৰোৰ অধ্যক্ষ কোন অপচন নম্বৰ বি টো হ'ব এছ সোমনাথ নেক্সট হৈছে হুইচ ৰকেট ওয়াজ চন্দ্ৰায়ন 1 লঞ্চ Chandrayaan 1 kuntu rocket সহায়ত উৎক্ষেপণ কৰা হৈছিল অপচন নম্বৰ বি টু হ'ব PSLB-XL C-11 উৎক্ষেপণ কৰা হৈছিল নেক্সট টু হৈছে Chandrayaan 2 মিশন was launched by which rocket of India কোনটো ৰকেটৰ পৰা Chandrayaan 2 উৎক্ষেপণ কৰা হৈছিল অপচন নম্বৰ সি টু হ'ব GSLB M3 পৰা উৎক্ষেপণ কৰা হৈছিল নেক্সট টু হৈছে Indian Space Research Organization was established on ভাৰতীয় মহাকাশ গৱেষণা সংস্থা কেতিয়া স্থাপন কৰা হৈছিল অপচন নম্বৰ বি টু হ'ব 15 আগষ্ট 1969 চনত স্থাপন কৰা হৈছিল নেক্সট টু হৈছে Who is the director of Chandrayaan 3 mission Chandrayaan 3 missionৰ সঞ্চালক কোন অপচন নম্বৰ এ টু হ'ব মোহন কুমাৰ নেক্সট টু হৈছে Which is the headquarter of the Indian Space Research Organization অৰ্থাৎ ISRO ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত অপচন নম্বৰ সি টু হ'ব বেংগালুৰুত অৱস্থিত নেক্সট টু হৈছে When was the first rocket launched from India ভাৰতৰ পৰা কেতিয়া প্ৰথম ৰকেট উৎক্ষেপণ কৰা হৈছিল অপচন নম্বৰ এ টু হ'ব 21 নৱেম্বৰ 1983 চনত প্ৰথম ৰকেট উৎক্ষেপণ কৰা হৈছিল